শিখর নীলা দুসকুর তুমি এটি তরা পুনৰ গান বিতৰ্ক বিতৰ্কত পুনৰ সংগীত পৰিচালক অজয় ফুকন সংগীত শিল্পীৰ অনুমতি নোলোৱাকৈ ভাগ্যদেৱী থিয়েটাৰত গীত ব্যৱহাৰ কৰাৰ অভিযোগ অজয় ফুকনৰ বিৰুদ্ধে প্ৰথমে শুনক ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা এটা কল ৰেকৰ্ডিং দাদা ক'ত আছে আচ্ছা দাদা নামটো যে দিছে হা কিন্তু এইটো বস্তুতো থিয়েটাৰত সেনেকৈ চাওক প্ৰডিউচাৰ আমি হা তো প্ৰডিউচাৰ আমি হয় হা মই আৰু এই মোৰ দাদাজন হা গম পাইছোঁ পাতিছে মোক কৈছে কিন্তু যিয়ে নহওক আপুনিতো থিয়েটাৰত দি কেনে পইচা লৈছে এয়া উদীয়মান সংগীত শিল্পী বিলকিছ ইনাম আৰু অজয় ফুকনৰ টেলিফোনিক বাৰ্তালাপ নহয় নামটোতো বাৰু বেলেগ ধৰি লওক কিন্তু সেনেকৈ একচুৱেলি দিব নাপায় যদি আপুনি প্ৰথমতে সুধিলে হয় যে বিলকিছ দিম নে নাই বা হয়তো থিয়েটাৰত ঠিকে আছে যদি পাৰে আপুনি উঠাই দিব একো প্ৰব্লেম নাই নহয় কিন্তু আপুনি যদি প্ৰথমতে ক'লে হয় যে বিলকিছ মই গানটো দিম তো এনেকুৱা ভাল লাগিল হয় কিন্তু পিছত জনাৰ পিছত ভাল নালাগে দাদা তাৰমানে বুজিছেনে বিলকিছ ইনামৰ প্ৰশ্ন অজয় ফুকনক মুখ নুসুধাকৈ কিয় থিয়েটাৰত গীতটো দিলে কিন্তু এই কল ৰেকৰ্ডিঙত স্পষ্টকৈ শুনা গৈছে বিলকিছ ইনামক অজয় ফুকনে দিয়া ধমকি আৰু অভব্য আচৰণ পইচা যদি নিদিয়ে তেতিয়াহ'লে ইহঁতক মানে সেইটো বস্তু নিদিব দাদা দিয়া হ'লে কি হ'ব যদি ধৰি লওক এতিয়া গানটোত প্ৰডিউচাৰ কি এতিয়া আপুনি দিছে আপোনাক ধৰিব লাগিব আৰু আপুনি যদি কয় মালিকক ধৰা তেতিয়াহ'লে মালিকক ধৰি সেইটোতো নহয় লিখিছে এইটো আপুনি এডিশ্যনেল লিৰিচিষ্ট হ'ব আপুনি এডিশ্যনেল লিৰিচিষ্ট হ'ব সেইবুলি আপুনি লিৰিচিষ্ট নহ'বতো সেনেকৈ মইতো কৰিছিলোঁ না প্ৰথমতে সেইটো আপুনি এডিট কৰিছে সেইবিলাক সেনেকৈ দম দি কথা কিয় পাতে অঁ আইন এইবিলাকতো আইন আছেতো আইনৰ ব্যৱস্থা ল'ব পৰা যাব উদীয়মান সংগীত শিল্পী বিলকিছৰ কেৰিয়াৰ শেষ কৰি দিয়াৰো ধমকি অজয় ফুকনৰ গীতটি মোৰ হয় মই প্ৰডিউচাৰ হয় মোৰ লিৰিক্স টিউন হয় তেওঁ অজয় ফুকনে জাষ্ট মিউজিক কৰিছে তো তাৰে বাবদ সি 30,000 টকা লৈছে কিন্তু সেইটো গীত সি মই ৰিলিজ কৰিছোঁ এইটো গীত মই মোৰ ইউটিউব চেনেলত মই ৰিলিজ কৰিছোঁ তাৰপিছত মানে চব অ'কে আছে এতিয়া হঠাৎ গম পালোঁ যে সি এইটো গীত ভাগ্যদেৱী থিয়েটাৰত দিছে মোৰ কোনো পাৰ্মিশ্যন নোলোৱাকৈ বা কোনো সোধপোছ কৰা নাই যে হয়তো তোৰ গান বা হয় এনেকৈ দিব পাৰিমনে এনেকৈ একো সোধা নাই ৰিহেভ কৰিছে বা যি গালি পাৰিছে এনেকৈ বহুত বেয়া লাগিছে বহুত বেয়া ভাষা কৈছে সেনেকৈ আৰু বহুত দম দিছে গালি গালাজ দিছে কেৰিয়াৰ ধ্বংস কৰি দিব জানৰ ভুমুকি দিছে কিবা আৰু বেয়াকৈ হেৰি কৰা 4 বছৰ পূৰ্বে তুমি এটি তৰা নামৰ এই গীতটো নিজৰ ইউটিউব চেনেলত মুক্তি দিছিল বিলকিছ ইনাম নামৰ শিল্পীগৰাকীয়ে গীতটোত জুবিন গাৰ্গৰ সৈতে কণ্ঠদান কৰিছে বিলকিছ ইনামে গীতটোৰ সংগীত আছিল অজয় ফুকনৰ গীতৰ প্ৰযোজনা বিলকিছ ইনাম আৰু শৰীফ খান নামৰ এজন ব্যক্তিৰ বিলকিছ ইনামৰ অভিযোগ কেৱল বাণিজ্যিক উদ্দেশ্যত বেআইনীভাৱে অজয় ফুকনে তেওঁক নুসুধাকৈ গীতটো ভাগ্যদেৱী থিয়েটাৰত ব্যৱহাৰ কৰিছে আপুনি ৰিমুভ কৰি দিয়ক হেৰিৰ পৰা থিয়েটাৰৰ পৰা মানে মোৰ পাৰ্মিশ্যন নোলোৱাকৈ আপুনি এনেকৈ দিছে বিনিময়ত হয়তো আপুনি কিবা লৈছে এনেইতো গান দিয়া নাই আৰু মোৰ গানটোতো এনেই নিজা নিজিকৈ ওলোৱা নাই মোৰ গানটোৰ পিছত 1.5 লাখৰ ওপৰত খৰচ গৈছে গতিকে আপুনি গানটো ৰিমুভ কৰি দিয়ক সেনেকৈ কথা পাতি থাকোঁতে সি বেয়াকৈ সেনেকৈ অশ্লীল গালি পাৰিলে আৰু সি যে মোক কৈছে মই গানৰ গও নাজানো এতিয়া মই গানৰ গও যদি নাজানো তেতিয়াহ'লে মই জুবিনদাৰ লগত 5টা গান এনেই হৈছে নেকি বা মোৰ সেইখিনি হেৰি নাথাকিলে আৰু এতিয়া উপায়হীন হৈ আইনী ব্যৱস্থাৰ কাষ চপাৰ কথা চিন্তা কৰিছে বিলকিছ ইনামে উল্লেখযোগ্য যে পূৰ্বেও গীত বিতৰ্কত লিপ্ত আছিল সংগীত পৰিচালক অজয় ফুকন
আৰু এবাৰ অনুমতি নোহোৱাকৈ সংগীত শিল্পীৰ গান থিয়েটাৰত ব্যৱহাৰ কৰাৰ গুৰুতৰ অভিযোগ অজয় ফুকনৰ বিৰুদ্ধে। কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে অভিলাষা বৰা, নিউজ লাইভ, গুৱাহাটী।